মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে যে বাল্য বিবাহৰ বিৰুদ্ধে যি অভিযান চলিছে সেই অভিযান নিৰন্তৰ গতিত চলি থাকিব কোনো কাৰণত বাল্য বিবাহৰ বিৰোধী অভিযান স্থবিৰ নহয় প্ৰয়োজন হলে সংস্থাপন দিব পৰিয়ালক সংস্থাপন দিব পত্নীক কিন্তু বাল্য বিবাহৰ বিৰুদ্ধে যি অভিযান আৰম্ভ কৰিছে চৰকাৰে সেই অভিযান পূৰ্ণ গতিত চলি থাকিব কিন্তু কেৱল হিমন্ত বিশ্ব শৰ্মা চৰকাৰে নাৰী সবলীকৰণ বা বাল্য বিবাহ ৰোধ কৰিবৰ কাৰণে এই পদক্ষেপ হাতত লৈছেনে তাক লৈ সবিস্তাৰে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো প্ৰকাশ পাইছে বাতৰি কিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰিছে জিৰো টলাৰেন্স নীতি তাক লৈ ইণ্ডিয়ান এক্সপ্ৰেছতো সবিস্তাৰে বাতৰি প্ৰকাশ পাইছে সেই বাতৰিৰ আলম লৈ এই প্ৰতিবেদন আপোনালোকলৈ লৈ আহিছো কেনেদৰে এই গোটেই দিশটো এই বিষয়টো বিবেচনা কৰিছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে আপোনালোকক তাৰে সেই বাতৰিৰ কিছুমান স্ক্ৰীনশ্বট মই লৈ আহিছো সেই স্ক্ৰীনশ্বটৰ ওপৰত ভিত্তি কৰি আপোনালোকক কেতবোৰ কথা ক'ব বিচাৰিছো ইণ্ডিয়ান এক্সপ্ৰেছত লিখা হৈছে Let us begin with some figures. Assam is certainly a high prevalence state when it comes to underage marriage. অৰ্থাৎ যেতিয়াই আমি বাল্য বিবাহৰ কথা কওঁ যেতিয়াই আমি বাল্য বিবাহৰ বিষয়ে আলোচনা কৰোঁ তেতিয়াই আহে অসমৰ কথা after states like Bihar, West Bengal, Rajasthan and Andhra Pradesh. অৰ্থাৎ অসমৰ তুলনাত বিহাৰ, পশ্চিমবংগ, ৰাজস্থান আৰু অন্ধ্ৰ প্ৰদেশত বাল্য বিবাহৰ সংখ্যা অধিক At the same time, there has been a steady decline in prevalence of underage marriage. According to the most robust data, the National Family Health Survey NFHS 3, 4, and 5, the proportion of those who were married before 18 among those in the age group of 20 to 24 years at the time of the survey has fallen from 38.6% in 2005 to 6 to 33.7% in 2015 to 16 and to 31.8% in 2019 and 2020. এই তথ্যটোত ইণ্ডিয়ান এক্সপ্ৰেছে প্ৰকাশ কৰিছে যে নেশ্যনেল ফেমিলি হেল্থ সাৰ্ভে এটা সমীক্ষা কৰিছিল আৰু সেই সমীক্ষাটোত এটা তথ্য পোহৰলৈ আহিছে যি তথ্যত পোহৰলৈ আহিছে 2005 পৰা 2006 বৰ্ষলৈ 38.6% বাল্য বিবাহৰ ঘটনা সংঘটিত হৈছিল সেই পৰিমাণ কমি গৈ 2015 আৰু 16 বৰ্ষত হৈছিল 31.8% তাৰ পাছত 2019ত আৰু কমি গৈছিল অৰ্থাৎ বাল্য বিবাহৰ যি ঘটনা 2005 পৰা 2006 বৰ্ষলৈকে যদি বাল্য বিবাহৰ ঘটনাসমূহ চোৱা যায় ক্ৰমান্বয়ে বছৰৰ পিছত বছৰলৈ গৈ এই বাল্য বিবাহৰ ঘটনাবোৰ কমি কমি গৈ আছে লগতে এই লেখাত কোৱা হৈছে এই প্ৰতিবেদনত কোৱা হৈছে pregnancies in the age group of 15 to 19 years have seen parallel decline from 16.4% in 2005 to 6 to 11.6% in 2019 and 2020 অৰ্থাৎ বাল্য বিবাহ হোৱাৰ পাছত যি গৰ্ভধাৰণৰ ঘটনা সেই গৰ্ভধাৰণৰ ঘটনাও ক্ৰমাৎ কমি কমি গৈ আছে 2015 পৰা 2019-20 বৰ্ষলৈকে ইয়াত এটা সংখ্যা দেখুওৱা হৈছে সেই সংখ্যাত উল্লেখ কৰা হৈছে যে ক্ৰমান্বয়ে এই গৰ্ভধাৰণৰ সংখ্যা পৰিমাণ কমি কমি গৈ আছে 2005 পৰা 2006 লৈ যি পৰিমাণ 16.4% আছিল সেই পৰিমাণ কমি গৈ 11.6% হৈছে ইয়াৰ লগতে আৰু কিছুমান কথা কোৱা হৈছে যিবোৰ গুৰুত্বপূৰ্ণ কথা ইণ্ডিয়ান এক্সপ্ৰেছৰ এই লেখাটোত এই বাতৰিত প্ৰকাশ পাইছে This is a story of steady decline in underage marriage with the vast majority of such marriages restricted to 15 to 17 age group. অৰ্থাৎ বাল্য বিবাহৰ যি ঘটনা সংঘটিত হৈছে সেই ঘটনা বাঢ়ি গৈ থকা নাই 2005ত যিমান বাল্য বিবাহৰ ঘটনা সংঘটিত হৈছিল সেই ঘটনা 2006 2007 2008 এনেকৈ কমি কমি গৈ 2019-20 বৰ্ষত আৰু কমিছে Just 8% married at or before 14 years অৰ্থাৎ 14 বছৰৰ বয়স নাইবা 14 বছৰ বয়সৰ তলত যি বিবাহ সংঘটিত হৈছে তাৰ পৰিমাণ মাত্ৰ 8% Assam contributes barely 3% to the national total marriages before the age of 18 অৰ্থাৎ 18 বছৰ বয়সৰ তলত যিমান বিবাহ সংঘটিত হয় বিবাহৰ ঘটনা সংঘটিত হয় সমগ্ৰ দেশজুৰি 18 বছৰ বয়সৰ তলত যিমান যুৱতী বা কিশোৰী বিবাহ পাশত আবদ্ধ হয় তাৰ মাত্ৰ 3% হে সংঘটিত হয় অসমত এই তথ্য প্ৰকাশ কৰিছে ইণ্ডিয়ান এক্সপ্ৰেছে নেশ্যনেল ফেমিলি হেল্থ সাৰ্ভেৰ যি তথ্য সেই তথ্য প্ৰকাশ কৰিছে Even states like Gujarat contribute more at 4.4% অৰ্থাৎ সমগ্ৰ দেশত বাল্য বিবাহৰ যিমান ঘটনা সংঘটিত হয় তাৰ অসমতকৈ বেছি সংঘটিত হয় গুজৰাটত অধিক বাল্য বিবাহৰ ঘটনা সংঘটিত হোৱাৰ কথা প্ৰকাশ কৰা হৈছে The one statistic that sets Assam apart which may explain to the sudden adoption of zero tolerance is that of religion. ইণ্ডিয়ান এক্সপ্ৰেছত এই কথা স্পষ্টকৈ কোৱা হৈছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যে বাল্য বিবাহক লৈ এই শূন্য সহনশীলতাৰ নীতি অৱলম্বন কৰিছে জিৰো টলাৰেন্স নীতি অৱলম্বন কৰিছে ইয়াৰ একমাত্ৰ কাৰণ হ'ব পাৰে ধৰ্ম এটা ডাঙৰ কথা কোৱা হৈছে
যেহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিছে যে বাল্য বিবাহক লৈ অসম চৰকাৰে যি স্থিতি গ্ৰহণ কৰিছে, যি অভিযান আৰম্ভ কৰিছে, এই অভিযান কোনো কাৰণত স্থবিৰ নহয়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে 2026 পূৰ্বে অসমক বাল্য বিবাহ নোহোৱা এখন ৰাজ্য কৰি তুলিব। কিন্তু তাৰ আঁৰত ইণ্ডিয়ান এক্সপ্ৰেছে যিটো কথা কৈছে সম্পূৰ্ণ ওলোটা কথা কৈছে। মই আকৌ এবাৰ কৈছোঁ বাক্যটো। ইণ্ডিয়ান এক্সপ্ৰেছে উল্লেখ কৰিছে, even states like Gujarat contribute more at 4.4%. The one statistic that sets Assam apart, which may explain to the sudden adoption of zero tolerance, is that of religion. অৰ্থাৎ কেৱল ধৰ্মৰ কাৰণেই হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই নীতি অৱলম্বন কৰাৰ কথা কৈছে ইণ্ডিয়ান এক্সপ্ৰেছে। As per NFHS 5, while the proportion of underage marriage among Hindus in Assam at 23.5% is close to the national average, 23.2%. অৰ্থাৎ সমগ্ৰ দেশ জুৰি যিমান হিন্দু মানুহৰ বিবাহ সম্পন্ন হয়, সেই বিবাহৰ তুলনাত কম বয়সীয়া অৰ্থাৎ বাল্য বিবাহ হয় 23.2%। কথাটো বুজি লওক, যদি ভাৰতত 100খন হিন্দু লোকৰ বিবাহ সম্পন্ন হৈছে, তেন্তে তাৰে 23.2% বিবাহে বাল্য বিবাহ। কিন্তু সেই তুলনাত অসমত বাল্য বিবাহৰ ঘটনা সংঘটিত হয় হিন্দুৰ ক্ষেত্ৰত 23.5%। The figures for Muslims 45.8% and Christians 23.8%. এতিয়া এই কথাটো বুজি লওক। ইয়াত কোৱা হৈছে the figures for Muslims 25.8%. অৰ্থাৎ অসমত যদি মুছলমান লোকৰ বিবাহ হয়, মুছলমান লোক বিবাহ পাশত আবদ্ধ হয়, যিমান বিবাহ হয় তাৰে 45.8%ই বাল্য বিবাহ। তাৰে 45.8% বিবাহে 18 বছৰৰ তলত, আৰু খ্ৰীষ্টিয়ানৰ ক্ষেত্ৰত এই সংখ্যা দিয়া হৈছে 23.8%, 23.8%। All India figures show that early marriage is strongly concentrated amongst the poorest classes and this is even more so in Assam. যদি সমগ্ৰ দেশৰ কথা কোৱা হয়, যদি ভাৰতৰ কথা কোৱা হয়, বাল্য বিবাহৰ ঘটনা সংঘটিত হয় কেৱল দৰিদ্ৰ লোকসকলৰ মাজত, আৰু অসমৰ ক্ষেত্ৰত সেই বাল্য বিবাহৰ ঘটনা অধিক বুলি কোৱা হৈছে, উইথ 42% আণ্ডাৰেজ মেৰেজেছ ইন দ্য প'ৰেষ্ট 20% পভাৰ্টি ক্লাছ। অৰ্থাৎ যিমান বিবাহ হয়, যিমান বাল্য বিবাহ হয়, তাৰ অধিকাংশই দৰিদ্ৰ দুখীয়া শ্ৰেণীৰ মাজত এই বাল্য বিবাহৰ ঘটনা সংঘটিত হয়। Poverty and minority religious community identity are closely linked. ইয়াত এটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে, য'ত কোৱা হৈছে দৰিদ্ৰতা আৰু সংখ্যালঘু লোকসকল, দৰিদ্ৰতা আৰু সংখ্যালঘু লোকসকল একেই, ওতঃপ্ৰোতভাৱে জড়িত। While 51% Muslims are in the poorest poverty class, অসমৰ 51% মুছলমান লোকেই অতি দৰিদ্ৰ। Only 31% Hindus occupy the same. এই তথ্যত ইণ্ডিয়ান এক্সপ্ৰেছে এই কথা স্পষ্টকৈ উল্লেখ কৰিছে যে বাল্য বিবাহৰ যি ঘটনা সংঘটিত হয় সেয়া দৰিদ্ৰ লোকসকলৰ মাজত সৰ্বাধিক, আৰু অসমৰ ক্ষেত্ৰত অধিকাংশ মুছলমানেই বা সংখ্যালঘু লোকেই দৰিদ্ৰ। ইয়াৰ লগতে আৰু কিছু কথা কোৱা হৈছে ইণ্ডিয়ান এক্সপ্ৰেছৰ এই বাতৰিটোত, সেয়াও আমি উল্লেখ কৰিছোঁ। But the central issue here is the deliberate or thoughtless misreading of cause and effect. India's most shameful statistics are its maternal mortality rates, and in this, Assam is no better than several other states. আটাইতকৈ লজ্জাজনক কথাটো এইটো হ'ল যে প্ৰসূতিৰ মৃত্যুৰ হাৰ, অসমত প্ৰসূতিৰ মৃত্যুৰ হাৰ যথেষ্ট বেছি। এই কথা উল্লেখ কৰা হৈছে ইণ্ডিয়ান এক্সপ্ৰেছৰ এই খবৰটোত। মেটাৰনেল মৰেলিটি ইজ ক্ল'জলি এছ'চিয়েটেড উইথ এনেমিয়া। এইটো গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে। প্ৰসূতিৰ মৃত্যুৰ হাৰ অসমত বেছি, সেই কথা সত্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেই কথা উল্লেখ কৰিছিল যে বাল্য বিবাহৰ বাবেই অসমত প্ৰসূতিৰ মৃত্যু হয়, নৱজাতকৰ মৃত্যু হয়, সেইবাবেই বাল্য বিবাহ বিৰোধী এই অভিযান চলোৱাৰ কথা কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বা অসম চৰকাৰে। কিন্তু নেশ্যনেল হেল্থ ফেমিলি ছাৰ্ভেয়ে এই তথ্য সদৰি কৰিছে, ইণ্ডিয়ান এক্সপ্ৰেছত এই কথা প্ৰকাশ কৰিছে যে প্ৰসূতিৰ যি মৃত্যু হয় সেয়া বাল্য বিবাহৰ কাৰণে নহয়, তাৰ সলনি বৰঞ্চ ৰক্তহীনতাৰ বাবেহে প্ৰসূতিৰ মৃত্যুৰ হাৰ অধিক হোৱাৰ কথা উল্লেখ কৰা হৈছে। ৰক্তহীনতাৰ বাবেহে প্ৰসূতিৰ বা নৱজাতকৰ মৃত্যু হয়। However, detailed analysis of NFHS data shows quite ambiguously that anemia is not affected by age at marriage and persists at higher ages as if well economic status is considered. এই কথাটোত কোৱা হৈছে যে কেৱল বাল্য বিবাহৰ বাবেই প্ৰসূতিৰ মৃত্যু হয় এনে ঘটনা নহয়, বা যিসকল প্ৰসূতিৰ মৃত্যু হৈছে তেওঁলোকে যদি কেৱল বিয়াটো পিছুৱাই দিয়ে যে মই কেইবছৰমান পিছত বিয়া হৈ যাম, তেতিয়াও যে সেই মৃত্যু নঘটিব তেনেকুৱা কোনো কথা নাই। ইট ইজ পভাৰ্টি, কেৱল দৰিদ্ৰতা। প্ৰসূতিৰ যি মৃত্যুৰ কাৰণ, সেই মৃত্যুৰ কাৰণ কোৱা হৈছে এই সমীক্ষাত যে দৰিদ্ৰতাৰ বাবেই প্ৰসূতিৰ মৃত্যু হয়। ইট ইজ পভাৰ্টি এণ্ড নট আৰ্লি মেৰেজ।
বাল্য বিবাহ নহয় অৰ্থাৎ অসম চৰকাৰে যিটো কথা উল্লেখ কৰিছে বাৰে বাৰে উল্লেখ কৰিছিল যে বাল্য বিবাহৰ বাবে প্ৰসূতিৰ মৃত্যু হয় অসমত কিছু পৰিমাণে হ'ব পাৰে কিন্তু বাল্য বিবাহে অসমত প্ৰসূতিৰ মৃত্যুৰ মূল কাৰণ নহয় ইয়াৰ মূল কাৰণ হৈছে ৰক্তহীনতা that causes anemia poor women are not magically cured of anemia if they simply delay their marriages অৰ্থাৎ দৰিদ্ৰ মহিলাসকলে যদি তেওঁলোকৰ বিবাহ স্থগিত ৰাখে বিবাহ পিছুৱাই দিয়ে তেতিয়াহ'লে যাদুকৰী তাৰিকাৰে যাদুকৰী ধৰণে তেওঁলোকৰ যি ৰক্তহীনতা সেই ৰক্তহীনতা নোহোৱা কৰিব নোৱাৰি indeed it is possible to go further to argue that poverty causes early marriage ইণ্ডিয়ান এক্সপ্ৰেছৰ এই বাতৰিত কোৱা হৈছে আমি এই কথাটোতে আলোচনা কৰিব লাগে এই কথাটোতে যুক্তি দিব লাগে যে দৰিদ্ৰতাৰ বাবেহে বাল্য বিবাহ সংঘটিত হয় দৰিদ্ৰতাৰ বাবেহে বাল্য বিবাহৰ ঘটনা ঘটে নট দ্য আদাৰ ৱে এৰাউণ্ড ইয়াৰ বাবে বেলেগ কোনো কাৰণ নাই এই যি প্ৰতিবেদন এই প্ৰতিবেদনত স্পষ্টকৈ এই কথা উল্লেখ কৰা হৈছে যে যি প্ৰসূতিৰ মৃত্যুৰ ঘটনা সংঘটিত হয় সেই ঘটনা বাল্য বিবাহৰ কাৰণে নহয় বৰঞ্চ ৰক্তহীনতাৰ কাৰণেহে হয় আৰু দ্বিতীয়তে আৰু এটা কথা কোৱা হৈছে যে যিসকল প্ৰসূতি বা যিসকল কিশোৰী বাল্য বিবাহত আবদ্ধ হয় তাৰ বেলেগ কোনো কাৰণ নাই তাৰ অন্যতম কাৰণ বা মূল কাৰণ হৈছে দৰিদ্ৰতা Indeed, it is possible to go further to argue that poverty causes early marriage, not the other way around. Poor families, দৰিদ্ৰ পৰিয়াল. In Assam, they would be predominantly Muslim, Adivasi, tea garden workers and migrant labor. অৰ্থাৎ যিসকল দৰিদ্ৰ লোকৰ মাজত বাল্য বিবাহৰ এই যি নীতি বাল্য বিবাহৰ যি এই প্ৰথা বাল্য বিবাহৰ যি এই ধাৰা দেখা যায় তেওঁলোক মূলতঃ মুছলমান সংখ্যালঘু আদিবাসী চাহ বাগিচাৰ কৰ্মচাৰী নাইবা শ্ৰমিকসকল তেওঁলোকৰ মাজতে মূলতঃ এই বাল্য বিবাহৰ যি নীতি নিয়ম বাল্য বিবাহৰ এই যি উৎসুকতা ধাৰা সেইবোৰ দেখিবলৈ পোৱা যায় marry their daughters early to keep costs and dowry payments down and in hopes of sexual protection অৰ্থাৎ যিসকল দৰিদ্ৰ লোক আছে যিসকল শ্ৰমিক যিসকল সংখ্যালঘু মুছলমান যিসকল চাহ বাগিচাৰ কৰ্মী তেওঁলোকে নিজৰ জীয়ৰীক বিয়া দি দিব বিচাৰে বিয়া দি দিয়ে কাৰণ তেওঁলোকৰ ধনৰ অভাৱ তেওঁলোকে ধনৰ ৰাহি কৰিব বিচাৰে তেওঁলোকে যৌতুক দিয়াৰ পৰা বাচিব বিচাৰে আৰু তেওঁলোকে নিজৰ জীয়ৰীক সুৰক্ষা দিব বিচাৰে এগৰাকী কিশোৰী যেতিয়া ডাঙৰ হৈ আহে স্বাভাৱিকতে মাক দেউতাকৰ চিন্তা হয় মাক দেউতাকৰ বিয়াক লৈ চিন্তা হয় যুৱতীগৰাকীৰ কিশোৰীগৰাকীৰ ভৱিষ্যতক লৈ চিন্তা হয় জীৱনক লৈ চিন্তা হয় সেইবাবে তেওঁলোকে বিয়াৰ পথ বাছি লয় এই কথা উল্লেখ কৰা হৈছে এই প্ৰতিবেদনত even small improvements in economic status make them look for better marital alliances at higher ages because they are willing to take on the greater costs and risks involved in waiting যদি এই দৰিদ্ৰ পৰিয়ালসকলৰ যদি এই লোকসকলৰ অৰ্থনৈতিক অৱস্থা সামান্য পৰিমাণেও যদি উন্নীত কৰিব পৰা যায় তেতিয়াহ'লে বহু পৰিমাণে বাল্য বিবাহ ৰোধ হ'ব বুলি এই প্ৰতিবেদনত কোৱা হৈছে পিছৰ পৃষ্ঠাটোত লিখা হৈছে the biggest obstacles to improve the health of women and their children are access to nutrition and related services the biggest obstacles to improving the health of women and their children are access to nutrition and related services অৰ্থাৎ নাৰীৰ যি সুৰক্ষা নাৰীৰ যি শাৰীৰিক বিকাশ তাত বাধা হিচাপে থিয় দিছে পুষ্টিহীনতাৰ ফলতে নাৰীৰ সবলীকৰণ হোৱা নাই নাৰীৰ স্বাস্থ্যৰ বিকাশ হোৱা নাই পুষ্টিৰ লগত জড়িত সেৱাসমূহ নোপোৱাৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ কথা কোৱা হৈছে the crackdown and ongoing arrests have generated a climate of extreme vulnerability fear and mistrust এই যি অভিযান অসম চৰকাৰে আৰম্ভ কৰিছে বাল্য বিবাহ বিৰোধী যি এই অভিযান অসম চৰকাৰৰ এই অভিযানে কি পৰিৱেশৰ সৃষ্টি কৰিছে সেয়া আপোনালোকে টেলিভিছনৰ পৰ্দাত বা সংবাদ মাধ্যমত দেখিছে সেই কথাটোকে উল্লেখ কৰা হৈছে the crackdown and ongoing arrests have generated a climate of extreme vulnerability দুৰ্বলতা fear and mistrust ভয় আৰু অনাস্থা এই যি পৰিৱেশৰ সৃষ্টি হৈছে ৰাতি 12 বজাত 1 বজাত গৈ পেলাই আৰক্ষীয়ে স্বামীক উঠাই লৈ আনে পিতৃক উঠাই লৈ আনে সেই পৰিৱেশে মানুহৰ মাজত ভয় শংকা বৃদ্ধি কৰিছে দুৰ্বলতা বৃদ্ধি কৰিছে অনাস্থা বৃদ্ধি কৰিছে this includes local Anganwadi and ASHA workers who have reportedly been tasked with providing information on underage marriage though the specific remains unclear এই যি তথ্য অসম চৰকাৰে বাল্য বিবাহক লৈ সংগ্ৰহ কৰিছে এই তথ্যৰ অধিকাংশই প্ৰদান কৰিছে আশা কৰ্মী বা অংগনবাড়ী কৰ্মীসকলে এতিয়া এই যি পৰিৱেশ হৈছে এই পৰিৱেশৰ পাছতে স্বাভাৱিকতে ভয় আৰু শংকাই দেখা দিছে কিয় দেখা দিছে সেই কথাও উল্লেখ কৰা হৈছে fear of arrest will surely discourage families from accessing their services এতিয়া ভয়ৰ এটা পৰিৱেশ সৃষ্টি হৈছে শংকাৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে আশা কৰ্মীসকলক গ্ৰেপ্তাৰ কৰা হ'ব নেকি শাস্তিৰ সন্মুখীন হ'ব নেকি অংগনবাড়ী কৰ্মীসকলো আশা কৰ্মীসকলৰ পৰা কিবা সহায় সুবিধা ললেও মানুহ বিপদত পৰিব নেকি সেই ভয় শংকা এতিয়া দেখা দিছে লগতে কোৱা হৈছে
ক্ৰিমিনেলাইজেশ্যন ইজ অলছ' কাউণ্টাৰ প্ৰডাক্টিভ ইন আদাৰ ৱেজ এই যি অপৰাধীকৰণ কৰা হৈছে যে কোনোবাই যদি কম বয়সীয়া কোনো লোকে বিবাহত আবদ্ধ হোৱাৰ পিছত চিকিৎসা সেৱা গ্ৰহণ কৰে তেতিয়াহ'লে তেওঁলোক অপৰাধী তেওঁলোক জেললৈ যাব লাগিব তেওঁলোক থানালৈ যাব লাগিব এই ধৰণৰ যি পৰিৱেশৰ সৃষ্টি কৰা হৈছে সেই পৰিৱেশে ক্ষতি কৰিব বুলি কোৱা হৈছে এজ ৰিপৰ্টছ অফ পিপল ডিনাইং এক্সিষ্টিং ডকুমেণ্টেশ্যন অফ এজ শ্ব' ইনক্ৰিজ ছাৰ্ভেলেঞ্চ উইল লিড টু ছাপ্ৰেছন অৰ ফলচিফিকেশ্যন অফ ইনফৰমেশ্যন অন মেটাৰ্ছ অফ এজ এণ্ড এজ এট দ্য টাইম অফ মেৰেজ এই যি তথ্য অংগনবাড়ী কৰ্মীসকলে বা আশা কৰ্মীসকলে চৰকাৰক প্ৰদান কৰিলে সেই তথ্যৰ ভিত্তিতে অসম চৰকাৰে বা অসম আৰক্ষীয়ে লোকসকলক গ্ৰেপ্তাৰ কৰিছে স্বাভাৱিকতে সাধাৰণ লোকৰ মাজত এটা ভয় শংকাৰ পৰিৱেশৰ সৃষ্টি হৈছে যে আশা কৰ্মীক আমি যদি বিয়াৰ সময়ৰ বয়সটো জনাওঁ আমি কিবা বিপদত পৰিম নেকি আশা কৰ্মী বা অংগনবাড়ী কৰ্মীসকলক আমি আমাৰ বয়সৰ তথ্য ঠিকনা এই বস্তুবোৰ দিলে আমি কিবা বিপদত পৰিম নেকি তাকে লৈ এটা ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে লগতে কোৱা হৈছে It is true that empowering women will reduce the need for early marriage. অৰ্থাৎ যদি নাৰীসকলক সুৰক্ষিত কৰিব পৰা যায় নাৰী সবলীকৰণ সম্ভৱ হয় তেতিয়াহ'লে বাল্য বিবাহৰ যি ঘটনা সোনকালে বিয়া হোৱাৰ যি এই ঘটনা হ্ৰাস পাব but there are no shortcuts or quick fix solutions for women's empowerment. অৰ্থাৎ কিন্তু নাৰী সবলীকৰণৰ কাৰণে কোনো শৰ্টকাট নাই হঠাৎ কোনো এদিনতে এনিখাতে পোৱা সমাধান নাই যাৰ জৰিয়তে নাৰী সবলীকৰণ সম্ভৱ হ'ব the only meaningful ways are through better nutrition better health services relevant and affordable education and the chance of decent job opportunities to make later marriage a genuine option অৰ্থাৎ যিখিনি প্ৰয়োজনীয় পুষ্টি সেই পুষ্টি যোগান ধৰিব লাগিব যিখিনি প্ৰয়োজনীয় শিক্ষা সেই শিক্ষাৰ যোগান ধৰিব লাগিব আৰু একে সময়তে চাকৰিৰ বাট মুকলি কৰিব লাগিব সংস্থাপনৰ বাট মুকলি কৰিব লাগিব তেতিয়াহে বিয়া হোৱাৰ যিটো কথা বিবাহ পাশত আবদ্ধ হোৱাৰ যিটো কথা সেইটো তেনেই সাধাৰণ হৈ পৰিব নাৰীৰ মাজত বা লোকসকলৰ মাজত সেই কথাকে কোৱা হৈছে ইণ্ডিয়ান এক্সপ্ৰেছৰ এই প্ৰতিবেদনত There are two statistics in NFHS 5 that ought to be a much greater source of worry for the Assam government and for all who care for girls and women. স্বাভাৱিকতে এই কথা ডিনাই কৰিব নোৱাৰি উল্লেখ কৰিব লাগিব যে অসম চৰকাৰে নাৰী সবলীকৰণৰ বাবে যথেষ্ট পদক্ষেপ গ্ৰহণ কৰিছে বাল্য বিবাহ ৰোধ কৰিবৰ কাৰণে অসম চৰকাৰে বহুতো পদক্ষেপ গ্ৰহণ কৰিছে কিন্তু যদি অসম চৰকাৰে সঁচাকৈ নাৰী সবলীকৰণ কৰিব বিচাৰিছে অসম চৰকাৰে সঁচাকৈ যদি বাল্য বিবাহ ৰোধ কৰিব বিচাৰিছে তেতিয়াহ'লে এয়া গুৰুত্বপূৰ্ণ সেইসকল লোকৰ বাবেও যিসকলে নাৰী সবলীকৰণৰ বাবে কাম কৰি আছে বাল্য বিবাহৰ বিৰুদ্ধে কাম কৰি আছে তেওঁলোকৰ বাবেও এয়া এটা গুৰুত্বপূৰ্ণ কথা বুলি উল্লেখ কৰিছে ইণ্ডিয়ান এক্সপ্ৰেছে Women's job opportunities in the state declined sharply over the previous decade. অৰ্থাৎ যোৱা দশকটোত অসমৰ মহিলা যুৱতীৰ যি সংস্থাপন যি চাকৰি সেয়া তীব্ৰ গতিত হ্ৰাস পাইছে 10 বছৰ আগত যিমান যুৱতীয়ে কিশোৰীয়ে চাকৰি পাইছিল এতিয়া সিমান যুৱতী কিশোৰী মহিলাই চাকৰি নাপায় and the sex ratio at birth in urban Assam is worryingly low at 916 girls per 1000 boys অৰ্থাৎ যিখিনি গ্ৰামাঞ্চল আছে গ্ৰামাঞ্চলত 1000 জন ল'ৰাৰ বিপৰীতে 916 গৰাকীহে ছোৱালী in the face of such facts why is child marriage becoming the state's number on law and order problem ইণ্ডিয়ান এক্সপ্ৰেছত এইটো প্ৰশ্ন কৰা হৈছে 1000 জন ল'ৰাৰ বিপৰীতে 916 ছোৱালী চাকৰি নাই যোৱা দশকটোত চাকৰি যুৱতী মহিলা নাৰীয়ে চাকৰি পোৱা নাই ক্ৰমাৎ হ্ৰাস পাইছে 10 বছৰৰ আগত যিমান কিশোৰীয়ে যুৱতীয়ে মহিলাই চাকৰি পাইছিল আজিৰ তাৰিখত সিমান কিশোৰী যুৱতী মহিলাই সংস্থাপন পোৱা নাই তেনে ক্ষেত্ৰত কেৱল এই বিষয়টোৱে কিয় ল এণ্ড অৰ্ডাৰৰ ক্ষেত্ৰত আইন শৃংখলাৰ ক্ষেত্ৰত সমস্যা হৈছে বুলি প্ৰশ্ন কৰা হৈছে Putting husbands, fathers or priests in jail will not empower women or stop underage marriage. অসম চৰকাৰৰ বাবে এটো গুৰুত্বপূৰ্ণ কথা কেৱল স্বামীক থানাত ভৰাই দিলে পিতৃক জেলত ভৰাই দিলে বা পৰিয়ালক হাৰাশাস্তি কৰিলে নিৰ্যাতন চলালে নাৰী সবলীকৰণ নহয় বাল্য বিবাহ বন্ধ নহয় It will only make women even more vulnerable, encourage concealment and strengthen prejudice against minorities and poor. এই কথাটো কোৱা হৈছে যদি বাল্য বিবাহ ৰোধ কৰিম বুলি ভাবি চৰকাৰে কাৰোবাৰ স্বামীক জেলত ভৰাই কাৰোবাৰ পিতৃক থানাত ভৰাই কোনো পৰিয়ালক হাৰাশাস্তি কৰে তেতিয়াহ'লে বাল্য বিবাহো ৰোধ কৰিব পৰা নাযাব নাৰী সবলীকৰণো সম্ভৱ নহ'ব ইয়াৰ পৰিৱৰ্তে আন এটা ঘটনা ঘটাৰহে সকিয়নি সতৰ্কবাণী জাৰি কৰা হৈছে ইণ্ডিয়ান এক্সপ্ৰেছত
উইমেন ইভেন উইল বি মোৰ ভালনাৰেবল নাৰীসকল দুৰ্বল হৈ পৰিব এনকাৰেজ কনচিলমেণ্ট তথ্য লুকুৱাৰ যিটো মানুহৰ প্ৰৱণতা সেই প্ৰৱণতা বৃদ্ধি পাব মানুহৰ মাজত ভয় সোমাব শংকা সোমাব মই মোৰ জন্মৰ তাৰিখ জন্মৰ প্ৰমাণপত্ৰ কাৰোবাক দিলেই মই মোৰ বিয়া হোৱাৰ কাৰোবাক তথ্য দিলেই মই বিপদত পৰিম নেকি মই ৰঙাঘৰৰ আলহী হ'ম নেকি সেই ভয় সোমাব এণ্ড strengthen the prejudices against minorities and poor and in fact for women too মানে যদি এই গতিত এই ধৰণে যদি বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলাই থাকে যদি স্বামী পিতৃক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেলত ভৰাই থাকে তেতিয়াহ'লে যিসকল সংখ্যালঘু আছে যিসকল দৰিদ্ৰ আছে তেওঁলোকৰ বিৰুদ্ধে পক্ষপাতিত্ব কৰা হ'ব এই যে ইণ্ডিয়ান এক্সপ্ৰেছৰ প্ৰতিবেদন আছে দ্য ৰাইটাৰ ৱাজ ফৰ্মাৰলি এট দ্য চেণ্টাৰ ফৰ উইমেন্স ডেভেলপমেণ্ট ষ্টাডিজ নিউ দিল্লী উইথ ইনপুটছ ফ্ৰম ৰিচাৰ্চ স্কলাৰ JNU জৱাহৰ ইউনিভাৰ্চিটিত JNUৰ এগৰাকী গৱেষক ছাত্ৰী ৰিচা সিং তেওঁৰ পৰা কিছুমান তথ্য আৰু চেণ্টাৰ ফৰ উইমেন্স ডেভেলপমেণ্ট ষ্টাডিজৰ এগৰাকী বিষয়া তেওঁৰ ইনপুটৰ জৰিয়তে ইণ্ডিয়ান এক্সপ্ৰেছে এই তথ্য প্ৰকাশ কৰিছে মুঠৰ ওপৰত এটা কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্তক লৈ মিশ্ৰিত প্ৰতিক্ৰিয়া দেখা গৈছে অসমজুৰি ৰাজ্যজুৰি মিশ্ৰিত প্ৰতিক্ৰিয়া দেশজুৰিও এই খবৰে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত শিৰোনাম দখল কৰিছে একে সময়তে মিশ্ৰিত প্ৰতিক্ৰিয়া হৈছে যে এই যি পদক্ষেপ এই পদক্ষেপে বাল্য বিবাহ ৰোধ কৰিব পাৰিবনে নে অসমখনক আৰু অধিক সমস্যাৰ মাজলৈ ঠেলি দিব নমস্কাৰ মই নাজিৰ আহমেদ